গুড ইভিনিং। আপনালোক সাগে সকলে পূজার কারণে আলহী অতিথি সকলকে লো ব্যস্ত হয়ে আছে, তার মাজতেও আমি হলেও আমি আহিছো অল্প আপনার কেজমান কাপড় দেখাও বলে। প্রথমতে আমি দেখাইছো মুগার পিওর মুগা মেখলা, এই এইটার দেখা চাদর পর দেখা। গুড ইভিনিং, আজি স্পেশাল কি দেখাব? আজি স্পেশাল কি দেখাও জানো, তোমালোকেই মো স্পেশাল হয়, টাইম পাইছো আজি, থ্যাংক ইউ। জন্তি বড়া চেতিয়া, গুড ইভিনিং, টাইম পাইছো আজি। এইযোর হচ্ছে পিওর মুগা, চাওকসুন খুব ধুনিয়া, গোটে মিসিং মিসিং ডিজাইন দিয়া হয়েছে। এটি হচ্ছে বিছনী খাই মাল্টি কালারে বসা হয়েছে, খুব ধুনিয়া, গোটেই চাদরখনতে বুটা আছে। ইয়ার পটি আর ব্লাউজ রেডি হওয়া নাই, খুব সম্ভব পূজার পাছত রেডি হব, খালি মেখলা আর চাদরখনে হয়েছে, তথাপিও আপনার দেখাইছো, কোনোবা পছন্দ হলে বুকিং করে থব পারে। ইন্দ্রাণী বেটি গুড মর্নিং, ও সরি গুড ইভিনিং। এখন হচ্ছে মেখেলা, খুবই ধুনিয়া, আপনার পছন্দ হলে স্ক্রিনশট লই রাখব। ইয়ার পটিও এই বিছনী খাই এই এই যে বনোয়া হয়েছে হেনেকে বনোয়া হব, পটি আর ব্লাউজ পিস বনাই আছে। জুবলি হাজরিকা গুড ইভিনিং, এইযোর হচ্ছে পিওর টোস, সব খুবই ধুনিয়া, আমার মহিলা সকলের আটাইতো প্রিয় কালার। এইযোর আকো রিস্টক হল, খুব ধুনিয়া পিওর টোস, এরিয়ার গুণারে ফুল বসা হয়েছে। ইয়ার দাম হয়েছে 8,200, আপনার যদি ইনস্ট্যান্ট বুকিং করে 7,700 দিব লাগিব। পিওর টোস দায়, এখন হচ্ছে মেখেলা বহল 37, ব্লাউজ পিসও খুব ডাঙর, অসুবিধা নহব আপনার পিঁধিবলে প্রতিটোতে। কালেকশন ববিতা ডেকা, কালেকশনবোৰ বৰ ধুনিয়া, থ্যাংক ইউ বাইদেউ। এখন হচ্ছে ব্লাউজ, ব্লাউজের পটি, ব্লাউজের পটিও খুব ডাঙরকে দিয়া হয়েছে, ব্লাউজ খুব ডাঙর, মানে অল্প আঁতরের পর দেখাই দিছো, ব্লাউজ খুব ডাঙর, ব্লাউজ খুব ডাঙর। আর এটি হচ্ছে পটি, পটিও আপনার এরি আর গুণা সূতার করা হয়েছে, ইয়ার দাম হচ্ছে 8,200, আর আজি যদি আপনার বুকিং করে 7,800 পাব। মগলু গোহাঁই বাইদেউ ধুনিয়া ধুনিয়া ব্লু, থ্যাংক ইউ বাইদেউ, রয়ে আসছিল সময়, থ্যাংক ইউ। এইযোর হচ্ছে পিওর নুনি, ডাইড করা এরি আর সূতার ফুল বসা হয়েছে, গোটেই চাদরখনতে বুটা আছে, গোটেই চাদরখনতে বুটা দিয়া হয়েছে। ইয়ার দাম হয়েছে 4,700, ইয়ার দাম হয়েছে 4,700, আপনার যদি পছন্দ করে স্ক্রিনশট লই রাখবলে নাপাহরিব। এখন হচ্ছে মেখেলা, ফটো ক্লিয়ার হয়েছে নাই জানাব, আজি নেটর অল্প প্রবলেম হয়ে আছে। এরিয়ার সূতার ফুল বসা হয়েছে, গোটেই মেখলাখনতো বুটা আছে, ইয়ার দাম হয়েছে 4,700, আর এখন হচ্ছে পটি, পটি সরু সরুকে হেৰি কাখরি বাছি দিয়া হয়েছে, খুবই ধুনিয়া, আর ব্লাউজত গোটেই ব্লাউজত বুটা আছে। নয়নতরা তালুকদার, আপনার পর লওয়া কাপড় কেজোর খুব ভাল পাইছো পিন্ধি, নয়নতরা বাইদেউ থ্যাংক ইউ। এটি হচ্ছে ব্লাউজ পিস, ব্লাউজত আপনার গোটেই এরি ফুলের বুচা হেৰি বুটা হেৰি বাছি দিয়া হয়েছে। এইযোর হচ্ছে রেশমি আর আসাম সিল্ক, যাকালি বাইদেউ এগারী কইছিল বিছনী খাই ডাঙর বিছনী খাই দিবলে
মেখেলা দেখুৱাবলৈ কাৰণে, কিন্তু এতিয়া একযোৰহে পালোঁ আজি বিচাৰি বিচনী ঘাৰ। এইযোৰ অলপ দাম হ'ব, এইযোৰৰ দাম হ'ব 10,500। এইযোৰৰ দাম হ'ব 10,500। চাদৰখনতো গোটেই বুটা বচা হৈছে, ধুনীয়াকৈ মাল্টি কালাৰ দি কৰা হৈছে, আৰু ইয়াত পতি নাই, ইয়াত বৰ্ডাৰ হাতেৰে বাছি দিয়া হৈছে। এইখন হৈছে ব্লাউজ পিচ, ব্লাউজ পিচ আপোনাৰ ধুনীয়াকৈ বাছি দিয়া হৈছে, ব্লাউজ পিচো খুব বহল, খুব বহল, পিন্ধি ভাল পাব। আৰু আপোনালোক যদি পচন্দ কৰিছে তেন্তে স্ক্ৰীনশ্বট লৈ ৰাখিব, আৰু 700-270-8933 এই নাম্বাৰত হোৱাটছএপ কৰিব। এইখন হৈছে মেখেলা, মেখেলা খুব ধুনীয়াকৈ বচা হৈছে, আৰু ফুল বচাটো সূতা নহয়, একচুৱেলি ডি এম চিৰে ফুল বাচিছে, খুব ধুনীয়া মাল্টি কালাৰ দিয়া হৈছে। আৰু এযোৰ দেখাইছোঁ, বিচনী ঘাই আৰু লাকি বাটাৰফ্লাই, এইটো দহি বাতি থৈ দিছোঁ আমি, খুব ধুনীয়া, গোটেই চাদৰখনতে বাটাৰফ্লাই আছে, গোটেই চাদৰখনতে বাটাৰফ্লাই দিয়া হৈছে। এইটো হৈছে লাকি বাটাৰফ্লাই, ইয়াৰ দাম হৈছে 8,200, আৰু আজি যদি আপোনালোকে লয় তেন্তে 7,800 ল'ব পাৰিব, কিন্তু আজি ইনষ্টেণ্ট বুকিং কৰিলেহে পাব, নহ'লে 8,200 দিব লাগিব। এইখন হৈছে মেখেলা, এইখন হৈছে মেখেলা, আপোনালোকে যদি পচন্দ কৰে তেন্তে স্ক্ৰীনশ্বট লৈ ৰাখিব। ইয়াৰ দাম হৈছে 8,200, আৰু আজি যদি বুকিং কৰে তেন্তে আপোনালোক 7,800 দিব লাগিব, আৰু স্ক্ৰীনশ্বট লৈ ৰাখিবলৈ নাপাহৰিব। আৰু এইযোৰ দেখাইছোঁ, খুব ধুনীয়া ৰয়েল ব্লু কালাৰ, গোটেই চাদৰখনতে খুব ধুনীয়াকৈ বুটা বচা হৈছে, মাল্টি কালাৰ, ইয়াৰ দাম হৈছে 6,500, ৰেচমি আৰু আছাম চিল্ক, ইয়াৰ দাম হৈছে 6,500। এইখন হৈছে মেখেলা, এইখন হৈছে মেখেলা, ইয়াৰ দাম হৈছে 6,500, আৰু আপোনালোকে স্ক্ৰীনশ্বট লৈ ৰাখিবলৈ নাপাহৰিব, কিয়নো স্ক্ৰীনশ্বট লৈ ৰাখিলে মানে আমাৰ কাৰণে কাপোৰযোৰ বিচাৰিবলৈ কাৰণে সুবিধা হয়। আৰু অৰ্ডাৰ কৰিবলৈ বাবে 700-270-8933 এই নাম্বাৰত হোৱাটছএপ কৰি দিব। এইখন হৈছে পতি, পতিও খুব ডাঙৰকৈ পূৰা গোটা এটা পতি কৰি দিয়া হৈছে, কাপোৰযোৰ চাগে চিলাই ৰেডি কৰি দিলে মানে তেতিয়াহে আপোনালোক দেখি পাব, তথাপিও মানে খুব ধুনীয়া, ইয়াৰ দাম হৈছে 6,500, আপোনালোক পচন্দ কৰিলে স্ক্ৰীনশ্বট লৈ ৰাখিব। ৰেশমি আৰু আছাম পাত, ৰেশমিতা বৰপুত্ৰ গোহাঁই, বহুত ভাল লাগিছে, থেংক ইউ। আৰু এইযোৰ হৈছে অলপ মাষ্টাৰ্ড য়েল্ল', এইযোৰ হৈছে মাষ্টাৰ্ড য়েল্ল', টচত আছাম পাত বোৱা হৈছে, এইটো টচ সূতা, টচত আছাম পাত বোৱা হৈছে, এইটোও আপোনাৰ ডেমচিৰে ফুল বচা হৈছে, খুব ধুনীয়া কাপোৰযোৰ, টচত আছাম পাত, একেবাৰে লাইট ৱেইট, পিন্ধিবলৈ অকণো গধুৰ নহয়, ইয়াৰ দাম হৈছে 14,500, ইয়াৰ দাম হৈছে 14,500। এইখন হৈছে মেখেলা, এইখন হৈছে মেখেলা, টচত আছাম পাত, মাষ্টাৰ্ড য়েল্ল', এই হৈছে পতি, পতিও খুব ধুনীয়াকৈ বাছি দিয়া হৈছে, পতি একেবাৰে এটা এটাকৈ দিছে, পতিও মাল্টি কালাৰ, খুব ধুনীয়া, ডি এম চিৰে ফুল বচা,
স্ক্রিনশ্বট লৈ ৰাখিবলৈ নাপাহৰিব। আৰু আপোনালোক যদি অৰ্ডাৰ কৰিব বিচাৰে তেন্তে 7002708933 এই নম্বৰত মেছেজ কৰি দিব। এইটো হৈছে ব্লাউজত অলপ ডিজাইন কৰি দিয়া হৈছে, জিন্তি পাটৰ আছে। আমি পিয়ৰ মুগাযোৰা এটা ল'বলৈ বৰ মন যায়, দাম শুনি ভয় লাগে। এইযোৰ হৈছে পিয়ৰ টচ ৰাণী কালাৰ আৰু ব্লু কালাৰে ফুল বচা হৈছে। এইযোৰ পিয়ৰ টচ, তথাপিও এইটো আপোনাৰ মুগা কালাৰ যেনে দেখে, কিয়নো আমি ইয়াত অলপ কালাৰ কৰিছোঁ, অলপ ডাই কৰিছোঁ, সেইবাবে মুগাৰ নিচিনা দেখে, কিন্তু টচ মুগা নহয়, অনলি পিয়ৰ টচ। আৰু আমাৰ সকলোৰে এটা ভুল কনচেপ্ট আছে, ধৰক কাপোৰযোৰ যেতিয়া আপলোড কৰে বহুত, মই কাকো পাৰ্চনেলি ক'ব যোৱা নাই, কিন্তু কাপোৰযোৰ টচ মুগা বুলি যেতিয়া লিখে, টচ আৰু মুগা যেতিয়া মিক্স হয় তেতিয়াহে টচ মুগা বুলি লিখা হয়, কিন্তু আপলোডত দেখোঁ বহুতত টচ মুগা চাদৰ মেখেলা বুলি কয়, কিন্তু একচুৱেলি টচ মুগা চাদৰ মেখেলা নহয়, টচ হ'লে ডাইৰেক্ট টচ লিখিব লাগে, আৰু যদি টচ মুগা মিক্স থাকে তেন্তে টচ মুগা মিক্স বুলি লিখিব লাগে। এইটো আমাৰ অনলি পিয়'ৰ টচ, ইয়াৰ দাম হৈছে 8500। এইটো হৈছে পটি, ইয়াৰ দাম হৈছে 8500। আৰু চাওক গোটেই ব্লাউজতে আপোনাৰ বুটা আছে, থৈ দিয়াচোন। এইযোৰ আপোনাৰ একেবাৰে মুগাৰ দৰে দেখিবলৈ, ইয়াত আমি ডাই কৰি দিছোঁ আমলখি আৰু শিলিখা বাকৰিৰে, আমি এইটো অলপ মানে ডাই কৰিছোঁ, কালাৰ কৰি দিছোঁ, সেইবাবে এই মুগাৰ যেন দেখে। আৰু গোটেই ব্লাউজতে বুটা আছে, ইয়াৰ দাম হৈছে 8500। নুনি কটনবোৰ আপোনালোকে নিজে বয়নে? হয় বাইদেউ, আমি নিজে বওঁ। এইখন হৈছে মেখেলা, ইয়াৰ দাম হৈছে 8500। আৰু স্ক্ৰীনশ্বট লৈ ৰাখিবলৈ নাপাহৰিব। কাপোৰযোৰ খুব বহল, পিন্ধি ভাল পাব আৰু অলপো কমপ্লেইন নাপাব কাপোৰযোৰত। এইযোৰ হৈছে ৰেড, মোবাইলত অলপমান গণ্ডগোল হৈছে কালাৰটো, কিন্তু হৈছে পিয়'ৰ ৰেড টচ ডাই, মাষ্টাৰ য়েল' কালাৰৰ বুটা, গোটেই চাদৰখনতে বুটা আছে। মনা মনালিচাপূৰ্ণাৰ কাপোৰবোৰ খুব ধুনীয়া, থেংক ইউ। ইয়াৰ দাম হৈছে 7800। ৰেডত মাষ্টাৰ য়েল' কালাৰেৰে ফুল বচা হৈছে। এখন হৈছে চাদৰ পতি, আৰু এইটো হৈছে ব্লাউজ। ব্লাউজৰ পিচো খুব ডাঙৰ, প্ৰায় এক মিটাৰ অলপ বেছিয়ে হ'ব, শকত মানুহৰ বাবেও একো প্ৰব্লেম নহ'ব। এইযোৰ হৈছে পিয়'ৰ টচ, গোটেই চাদৰখনতে ৰঙা বুটা দিয়া হৈছে, বুটা ফুল, ইয়াৰ দাম হৈছে 7500। আপোনালোক স্ক্ৰীনশ্বট লৈ ৰাখিবলৈ নাপাহৰিব, স্ক্ৰীনশ্বট লৈ ৰাখিলে আমাৰ কাৰণে সুবিধা হয়। আৰু এইখন হৈছে মেখেলা, মৌচুমী বুজাইছিল, থেংক ইউ। এইখন হৈছে মেখেলা, আৰু এইখন হৈছে ব্লাউজ পিচৰ পটি। ব্লাউজ পিচো আপোনাৰ বহুত বহল, এক মিটাৰ হ'ব। ডেইজি চুটি, অল আৰ বিউটিফুল, তোমাৰ মুগা টচ নুনি সকলো মই লৈছোঁ, ভেৰি গুড প্ৰডাক্ট, টেনশ্যন ফ্ৰী হৈ ল'ব পাৰে, থেংক ইউ ডেইজি বাইদেউ। এইযোৰ হৈছে টচ আৰু আছাম চিল্ক, টচ আৰু আছাম চিল্ক মিক্স, ইয়াৰ দাম হৈছে 15500 টকা। খুব লাইট কাপোৰযোৰ, পিন্ধি ভাল পাব, তলৰ পৰ্চনত ব্লেক দিয়া হৈছে, অলপ মাষ্টাৰ্ড য়েল্ল'। আপোনালোক পচন্দ কৰিলে স্ক্ৰীনশ্বট লৈ ৰাখিব।
ब्लाउज पीस और पटी किंतु ब्लैक क्यों कन्ट्रास्ट बनवा ब्लैक दिया टस ब्लैक मारा पटी बनवा और डी एम सी ब्लाउज पीस प्योर टस रिस्टक होइसेगे आको एजु कपूर अपना लोग जदि पसंद करे तेंदे स्क्रीनशॉट लय राखिबो आरो 7000089333 ए नंबरत व्हाट्सएप करिबो पारे पक्के डिजाइन करि दिया होइसे इयार दाम होइसे 7500 इयार दाम होइसे 7500 मेखला चादर खूब बहल पिंधि भल पा बहल से अपना 37.5 पियर नुनि सेट देखा पियर नुनि सेट आज ऊल्वा ना देखा बार तथा एक दुजोर मान ये से पटी पटी यार दाम से 7500 और एजो देखा प्योर टस बटल ग्रीन और येलो कलर फुल बसा गोटे चादर खनते बुटा आसे गोटे चादर खनते बुटा एजो कपूर आज पूजार बाबे विशेष अफार दिसु अपना लोके जोड़ी एतिया बुकिंग करे तेंदे 5800 पाबो इंस्टेंट बुकिंग जोड़ी करे अपना लोग 5800 पा ना अपना 6500 दी लगे आज बुकिंग 5800 पा हेलो यहन से मेखला और यहन से पटी फोटो भलको अहर ना रब आज नेटर अलग प्रब्लेम हो कबेरी पूजारी बैदे इतना आने अलग चाय दुस यार दाम से 5800 आज बाबे दिया ओली अफार देखा नागा देखा जैकेट देखा ये नागा वेस्टकोट आमार इतना सको धरणरे अपना चादर मेखला पा जा वेस्टकोट जेन्सर ओनली ट्रेडिशनल पा बेलेक् जेन्स नागा जेकेट आओ जेकेट भी क्या है यार दाम से 1900 और यार साइज से 50 साइज खूब डांगर हकत मानुर कारण हम और नागा जेकेटर यू से बेक साइड यार दाम से 1900 और बस्तु देखा दूँ नागार शल नागा आओ शल बुली कोआ है खूब डांगर दीघल बहल यार दाम से 3000 यार दाम से 3000 नागा आओ शल यार दाम से 3000 अपना लोग जो बुकिंग इच्छा करे तेंदे स्क्रीनशॉट लय राखिबो और 7002708933 ए नम्बर मेसेज कर दी फोन तो रिसीव कर फोन तो रिसीव कर नुनी कटन खूब धुनिया क्वालिटी भाल यार दाम से 2400 शिपिंग चार्ज नालागे अपना होम डिलीवरी पाबो और गुवाहाटी होले सीओडी गुवाहाटी लखीमपुर अपना कैश ऑन डिलीवरी हबो यार दाम से 2400 एखन से मेखला मेखला
এখন আছে পতি, আজি অলপ ডিস্টার্ব কৰি আছে মাজে মাজে। হয় বাইদেউ, আপুনি অলপ জনাবচোন বাইদেউ কেনেকৈ হৈ আছে, ফটো ক্লিয়াৰ হৈছে নে নাই। এখন আছে ব্লাউজ পিছৰ ফুল, হাতত দিব পাৰিব, এইটো আপোনালোক হাতত লগাব পাৰিব। নে শ্ল' হৈছে ন আজি, ইয়াৰ দাম হৈছে 2400। এইযোৰ হৈছে পিয়'ৰ ডাইড গেৰ, গোটেই কংগাৰ ডিজাইনৰে কৰা হৈছে আৰু মাজতো গুণা দি বচা হৈছে। কাপোৰযোৰ খুবেই ধুনীয়া, একেবাৰে ব্ৰাইট কালাৰ, ব্ৰাইট অৰেঞ্জ কালাৰ। ইয়াৰ দাম হৈছে 4700। এখন হৈছে পতি, ইয়াৰ দাম হৈছে 4700। আৰু এইখন হৈছে মেখেলা, খুব ব্ৰাইট কালাৰ, পিন্ধি ভাল পাব। অলপ আগতে দেখাই দিয়া কাপোৰযোৰ এবাৰ দেখুৱাব নেকি, কোনযোৰ আছিলে জানো কাবেৰী বাইদেউ, কি দেখালোঁ, অঁ নুনি কটনযোৰ নেকি বাৰু, আপোনাক মই পাৰ্চনেলি হোৱাটছএপত দিম বাইদেউ। এইযোৰ দাম হৈছে 4700। এইযোৰ হৈছে পিয়'ৰ টচ, অকল ৰেড এণ্ড ব্লেক, যিটো ট্ৰেডিশ্যনেল কালাৰ হয়, সেই ৰেড এণ্ড ব্লেক কালাৰ এযোৰ ফুল বচা হৈছে। ইয়াৰ দাম হৈছে 8500। এইখন হৈছে মেখেলা, ইয়াৰ দাম হৈছে 8000। এখন হৈছে পতি, আৰু ব্লাউজ পিছো খুব ডাঙৰ, বহল, পিকবোৰ ভাল অহা নাই, লাইট য়েল' নুনি কালাৰ দেখাব। হিমাশ্ৰী চাংমাই যে পাঞ্জাবী চোলা পাম নেকি, পাটৰটো পাঞ্জাবী চোলা নাই, চিলাব লাগিব, অৰ্ডাৰ হ'লেহে চিলোৱা হয়। নাই আজি ভাল হোৱা নাই, চবেই প্ৰব্লেম হৈ গৈছে, তাত ধৰি দিয়াচোন ভণ্টি। এইযোৰ হৈছে পিয়'ৰ টচ, আমি এইযোৰ অলপ কণ্ট্ৰাষ্টত বনাইছোঁ, পতিটো আপোনাৰ ৰঙাৰে কৰি দিছোঁ, চব বস্তু একে কমন দেখিলে ভাল নালাগে, সেইবাবে আমি অলপমান চেঞ্জ কৰি দিছোঁ। আপোনাৰ পতিটো ৰেড হ'ব ইয়াত, আৰু মাজৰ ফুলটো ব্লু কালাৰ, মাজৰ ফুল ব্লু কালাৰ। মেখেলাখন দিছোঁ ইয়াৰ লগতে থৈ দিওঁ। এইখন হৈছে মেখেলা, থৈ দিছোঁ, ফটো ক্লিয়াৰ নাই অহা, আজি লাইভটো বন্ধ কৰি লওঁ নেকি তেন্তে, চোৱাচোন কেলে নেট নাই ন আজি, দেচোন দে ৱাইফৰ কাৰণে কৰি দে। ৰেখামণি দাস বাইদেউ অলপ চাই দিয়কচোন, এতিয়া ক্লিয়াৰ আহিছেনে, নহ'লে আজি চাগে বন্ধই কৰিব লাগিব নেকি, আজি নেটৱৰ্কৰ বহুত প্ৰব্লেম হৈ আছে, চেঞ্জ কৰিব লাগিব ন। ইয়াৰ দাম হৈছে 8700। এইটো আমি কণ্ট্ৰাষ্টত বনাই দিছিলোঁ আপোনালোকক ক'লোৱে, ইয়াৰ পতি হ'ব ৰেড কালাৰ, মেখেলা ৰেড ফুল, পতি ৰেড ফুল, ব্লাউজ পিচ বুটা। আজি বৰ বেছি ভাল অহা নাই নেকি, ৰেখামণি দাস বাইদেউ অলপ চাই দিয়কচোন ক্লিয়াৰ হৈছেনে নাই এতিয়া। ল'ম দে এইযোৰ, থেংক ইউ, ল'ব আপোনালোকৰ বাবেই বনাইছোঁ বাইদেউ। আহিছে এতিয়া, থেংক ইউ আহিছে। এইযোৰৰ দাম হৈছে 8500। এইযোৰ খুব ধুনীয়া, মই এইযোৰ আপোনালোকক আৰু এইযোৰ হৈছে পিয়'ৰ ডাইট নুনি, একেবাৰে খুবেই মানে কালাৰ একদম চবাৰ কালাৰ, খুব পাতল ধুনীয়া কালাৰ। ইয়াৰ দাম হৈছে 4700, আৰু আপোনালোক পচন্দ কৰিলে
স্ক্রিনশ্বট লৈ ৰাখিব। এখন আছে পটি, আছে পটি, মাজে মাজে নট ক্লিয়াৰ বাই, অঁ এতিয়া ভাল আহিছে, অঁ থেংক ইউ। এইখন হৈছে মেখেলা, ইয়াৰ দাম হৈছে 4700, ইয়াৰ দাম হৈছে 4700, আৰু আপোনালোক যদি পচন্দ কৰে তেন্তে স্ক্ৰীনশ্বট লৈ ৰাখিব। আৰু 7002708933 এই নাম্বাৰত মেছেজ কৰি দিব। এতিয়া অঁ থেংক ইউ, ৰ'ব দেখাই আছোঁ তেন্তে। এইযোৰ হৈছে পিয়'ৰ ডাইট টচ, এইটো চাওক, এই সূতাত দেখিলে মানে আপোনালোক গম পাব এইটো টচ হয়নে কি হয়। পিয়'ৰ ডাইট টচ মিচিং ডিজাইনৰ ফুল কৰা হৈছে। আমি এইটো প্ৰথমবাৰ আগতো কৈছোঁ আপোনালোকক, এই ডিজাইন আমি নতুনকৈ বনাইছোঁ টচ ডাই টচ ডায়ে। এনেই এইযোৰ কাপোৰ মানে টচ ডাইত মিচিং কাপোৰ বনোৱা নহয়। অলপ আহিছে বাইদেউ সেউজীয়া আৰু হালধীয়া ফুলৰ কাপোৰযোৰ মই ল'ম বাইদেউ, বাইদেউ কুৰিয়াৰ চাৰ্ভিচ কৰিলে পঠিয়াই দিম আপোনাক। শ্বৰ্ট এইযোৰ হৈছে পটি, এইখন আছে পটি, বহাচোন গামোচা 100, এই 100 গামোচা ওলাব জানো, চাই দেচোন 100, মানে কালি ৰাতিপুৱাই আহিব ভিনদেউ ঘৰৰ পৰা আহিলে ইণ্ডাষ্ট্ৰীৰ পৰা আনিব দিছোঁগৈ। এইখন হৈছে 8200, আৰু আজি যদি লয় তেন্তে আপোনালোক 7800 পাব। কাপোৰ 100% ভাল, আপোনালোকৰ একো প্ৰব্লেম নাপাব, এইযোৰ কাপোৰ ল'লে খুব লাইট ৱেট। আৰু সকলোৱে আমাক শাৰীৰ কথা কৈ থাকে, আমি শাৰী কেইখনমান আজি আনিছোঁ। এখন হৈছে নুনি শাৰী গাড়ী দিয়া, ইয়াৰ বৰ বেছি দাম নহয়, পিন্ধি ভাল পাব। ইয়াৰ দাম হৈছে 3500, আৰু আজি যদি বুকিং কৰে তেন্তে 3200 পাব, আৰু শ্বিপিং চাৰ্জ নালাগে, ফ্ৰী হোম ডেলিভাৰী। আৰু গুৱাহাটী হ'লে চিঅ' ডি হ'ব, লখিমপুৰতো চিঅ' ডি পাব, ডিব্ৰুগড়তো আমি চেষ্টা কৰি আছোঁ। আজি যদি লয় 3200 পাব, নহ'লে এনেই 3500 নুনি গাড়ী দিয়া শাড়ী। আৰু এটা কালাৰ দেখাইছোঁ আপোনালোকক, বহল 45 পান্না, শাড়ীৰ বহল নৰ্মেলি 45-47 পান্না থাকে, এইটো হৈছে 45.546 অলমষ্ট। ইয়াৰো দাম একেই 3500, আজি যদি ইনষ্টেণ্ট বুকিং কৰে তেন্তে 32 পাব 3200, আৰু স্ক্ৰীনশ্বট লৈ ৰাখিবলৈ নাপাহৰিব। কাব্যা শইকীয়া গগৈ না, আউট অফ আছাম 200 এক্সট্ৰা লাগিব, আসামত অল অভাৰ আসাম ফ্ৰী ডেলিভাৰী, আউট অফ আসাম 200 লাগিব। আৰু যদি ইণ্ডিয়াৰ বাহিৰত যায় তেন্তে আপোনাৰ প্ৰায় 400-500 লাগি যায়। এইখন হৈছে পটি, 100 ওলাব, মই আজি সেই চুকৰ পৰা, সেই তাত তলত আছে সেই মই। এইখন খুব ধুনীয়া শাড়ী, এইখন আমি পাহৰি আছিলোঁ, আপোনালোক কৈ দিয়াৰ বাবে শাড়ীৰ কথা মনত পৰিলে আজি বিচাৰি উলিয়াইছোঁ। টচৰ শাড়ী খুব ধুনীয়া, এইখন হৈছে আচল, খুব ধুনীয়া শাড়ী, ইয়াৰ দাম হৈছে 8500। আমাৰ ভণ্টি শাড়ী তলতে সোমাই আছে, 8500, খুব ধুনীয়া শাড়ী, একেবাৰে লাইট ৱেট, পিন্ধি ভাল পাব। এইখন হৈছে শাড়ীৰ পটি, ৱাও খুব ধুনীয়া দেই, এইখন হৈছে পটি, শাড়ীৰ পটি, এইখন হৈছে শাড়ীৰ পটি। আৰু ব্লাউজ পিছো খুব ডাঙৰ, একেবাৰে শকত মানুহৰ কাৰণেও হ'ব, একো চিন্তা কৰিব নালাগে, আৰু পিন্ধি ভাল পাব, খুব পাতল, পাতল বুলি বেয়া কোৱালিটি নহয়, বাট কোৱালিটি ইজ বেষ্ট, কোৱালিটি ভাল পাব। এই মোবাইলটো নিটিপিবি ৰ, তোৰ মোবাইলটো টিপিলে নেট যাবগৈ আৰু। এইখন হৈছে আৰু এটা শাড়ী, গোটেই শাড়ীখন আছে আচল, ইয়াৰ দাম কিন্তু অলপ কম, ইয়াৰ দাম হৈছে 7500, ইয়াত পটি লগাই থোৱা আছে সেইবাবে অলপ শাড়ীখন ধুনীয়া দেখিছে, পটি লগাই ৰেডি কৰিলেহে ভাল লাগে শাড়ী। ইয়াৰ দাম হৈছে 7500, আৰু আপোনালোক যদি বুকিং কৰিব বিচাৰিছে তেন্তে 7002708933 এই নম্বৰত হোৱাটছএপ কৰি দিব পাৰে। এইখন হৈছে ব্লাউজ পিচ,
ব্লাউজত তিনিটা পটি আছে, আপোনালোক ধুনীয়াকৈ নিজৰ ব্লাউজ সজাব পাৰিব, যেনেকৈ মন যায় তেনেকৈ সজাব পাৰিব। ইয়াৰ দাম হৈছে 7,500। তই যাচোন হিচাপ কৰি দিয়া, এশটা ওলাব আছে। কালি কালি ৰাতিপুৱা হ'লে মানে আৰু পাবা, কালি ৰাতিপুৱা 400টা ৰেডি হ'ব গামোচা। হা, এইখনো হৈছে ষ্টেবল কটনৰ শাড়ী, ইয়াৰ দাম বৰ বেছি নহয়, ইয়াৰ হৈছে 2,400, ইয়াৰ দাম হৈছে 400। আৰু আপোনালোক যদি পচন্দ কৰিছে তেন্তে স্ক্ৰীনশ্বট লৈ ৰাখিবলৈ নাপাহৰিব। এইখন শাড়ী খুব পাতল, পিন্ধি ভাল পাব আৰু ৱাশ্বেবল, ইজি ৱাশ্ব, ড্ৰাই ক্লিন কৰিব নালাগে। এইখন হৈছে শাড়ীৰ পটি, ব্লাউজ পিছো খুব ডাঙৰ, কাপোৰ ভাল, ব্লেক ফুলৰ টচযোৰা দেখাবচোন, ব্লেক ফুলৰ টচযোৰা আছে, ৰ'ব দেখাই আছোঁ। হা, এইযোৰ হৈছে চিল্ক আৰু কটন, এইযোৰ পাৱাৰ লুমত বোৱা হয়, ইয়াৰ দাম বৰ বেছি নহয়, ডিজাইন আমি কৰি দিছোঁ কিন্তু পাৱাৰ লুমত বোৱা হৈছে, আমাৰ মিচিং ডিজাইনতে দিয়া হৈছে। এইটো আপোনাৰ ডেইলি ইউজৰ বাবে খুব ভাল হ'ব, ইয়াৰ দাম হৈছে 1900, ইয়াৰ দাম হৈছে 1900। ইয়াৰ দাম এনেই অলপ বেছি, আমি 2200 দিওঁ, কিন্তু আজি লাইফত যদি আপোনালোক ইনষ্টেণ্ট বুকিং কৰে তেন্তে 1900ত পাব। দে পটিটো ইয়াৰ পটি দি দিয়া, এইখন হৈছে পটি, খুব ধুনীয়া কাপোৰ, মেহেন্দি কালাৰত, খুব ধুনীয়া। আজি যদি বুকিং কৰে আপোনালোক 1900ত পাব, ডেইলি ইউজৰ কাৰণে খুব ভাল, আপোনাৰ কাপোৰবোৰ ল'বলৈ চিন্তা কৰিব নালাগে, চব কাপোৰ ভাল কোৱালিটি, খুবেই ভাল। থেংক ইউ বাইদেউ, আপোনাৰ কাপোৰযোৰ পালেনে নাই বাইদেউ, মেৰিনা বাইদেউ কাপোৰযোৰ পালেনে আজি? আৰু এইযোৰ খুব ধুনীয়া, খুব ধুনীয়া কাপোৰ, এইযোৰ কমপ্লিটলি এৰীৰে কৰা হৈছে, ফুল এৰী ডাই, দেখিছে নহয় খুব ধুনীয়া। আৰু চাদৰখনৰ ইয়াত হেৰি নাই, পটি নাই, বৰ্ডাৰ গাঁঠি নিয়া হৈছে খুব ধুনীয়াকৈ। ইয়াৰ দাম অলপ বেছি, কিয়নো গোটেই ফুল এৰীৰে বচা হৈছে আৰু নুনি কটন হয় এইযোৰ, তথাপিও অলপ দামটো বেছি হ'ব। এইখন হৈছে মেখেলা, এইখন হৈছে মেখেলা, ইয়াৰ দাম হৈছে 6,500, ইয়াৰ দাম হৈছে 6,500। জিনযোৰ বৰ ধুনীয়া লাগিছে বাইদেউ, থেংক ইউ বাইদেউ, বৰ্ণালী বাইদেউ থেংক ইউ, ইয়াৰ দাম হৈছে 6,500। এইযোৰ কাপোৰ আপোনালোক ল'লে 100% ছেটিছফাইড হ'ব, খুবেই ধুনীয়া। আৰু এই হৈছে ব্লাউজ পিচ, গোটেই এৰীৰে ফুল বচা হৈছে, আৰু এইযোৰ অলপ দামী, খুব ধুনীয়া, এইযোৰো এৰী ফুল বচা হৈছে, ৰেচমি আৰু টচ বোৱা হৈছে, ইয়াৰো দাম 6,500। আৰু এই ফুল দেখিছে ন, ফুলৰ কম্বিনেশ্যন কালাৰ খুব ধুনীয়া, গোটেই বৰ্ডাৰ গাঁঠি লৈ গৈছে, ইয়াত বৰ্ডাৰ নাই বেলেগকৈ, ইয়াৰ দাম হৈছে 6,500। এইযোৰ কাপোৰ খুব ধুনীয়া আৰু আনকমন, বেলেগৰ লগত নিমিলে, আপোনালোক যদি ল'বলৈ ইচ্ছা কৰে তেন্তে স্ক্ৰীনশ্বট লৈ ৰাখিব। এইখন হৈছে পটি, এইখন হৈছে পটি ব্লাউজৰ, তিনিচুকীয়া গীতালি বৰা বাইদেউ, তিনিচুকীয়াত আমাৰ এনেকৈ মানুহ চিনাকি নাই চি অ' ডি দিবলৈ, সেইবাবে অসুবিধা হৈছে। গুৱাহাটীত যিহেতু আমাৰ নিজৰ দোকানখন আছে আৰু লখিমপুৰতো আমাক মাৰোৱাৰী দোকান এখনে সহায় কৰিছে চি অ' ডি দিবলৈ, সেইবাবে দিব পাৰিছোঁ। এইখন হৈছে মেখেলা, মেখেলা খুব ধুনীয়া, এৰীৰে ফুল বচা হৈছে, কালাৰ কৰি লোৱা হৈছে, আৰু আপোনালোক কালাৰিং এৰী কিনিবলৈ ইচ্ছা কৰিলেও পাব সূতা, ইয়াৰ দাম হৈছে 6,500। এই ৰেচমিটো কেনেকুৱা হয় বাইদেউ, ৰেচমিটো ধুনীয়া বাইদেউ, ৰেচমি কাপোৰ সদায় ধুনীয়া, পিন্ধি ভাল পাব। আৰু এইযোৰ হৈছে, এতিয়া জাষ্ট অলপ আগতে আমাক ৰিকুৱেষ্ট এটা আহিছিল যে টচত ব্লেক দেখুৱাবলৈ কাৰণে, ব্লেক ফুল দেখুৱাবলৈ, এইটো দেখুৱাই দিছোঁ। এইযোৰ কাপোৰ আমি আৰু এযোৰ হেৰি চৰি বেংগলোৰত দিছিলোঁ, বাইদেউৰ নামটো পাহৰিছোঁ,
পিনাকী মাথুৰ বাইদেউক দিছিলোঁ। পিনাকী মাথুৰ বাইদেউ পিন্ধিছিলে এইযোৰ কাপোৰ, ধুনীয়া আৰু বাইদেউ ভাল পাইছে। আপোনালোকেও এইযোৰ কাপোৰ যদি লয় ভাল পাব। ইয়াৰ দাম হৈছে 8,500। পিয়'ৰ টচ, এইখন হৈছে মেখেলা 8,500। কোৱালিটি খুব ভাল। অলপ আগৰ পৰা দেখুৱাব নেকি? অলপ আগৰ পৰা বাইদেউ, এতিয়া আগৰবোৰ গুচি গ'ল নহয় বাইদেউ। এইখন হৈছে ব্লাউজ পিচ, ব্লাউজ পিচতো গোটেই ব্লাউজ পিচত বুটা আছে। আৰু এইযোৰ কাপোৰ 100% আপোনালোক ভাল পাব। পিনাকী মাথুৰ বাইদেউ যি আমাৰ ফুটনি বাইদেউ বুলি কোৱা জনা হয় যে এতিয়া ফেচবুকত বাইদেউ লৈছে, খুব ভাল পাইছে। বাইদেউ প্ৰায় কাপোৰ লৈ থাকে, আমাক ফটো পঠিয়াইছে। এইযোৰ কাপোৰ আপোনালোক যদি ভাল পাব। আৰু এযোৰ দেখাইছোঁ পিয়'ৰ টচ, এইযোৰ হৈছে পিয়'ৰ টচ, এইযোৰ আমাৰ নিজৰ শালত বনোৱা পিয়'ৰ টচ, গোটেই সৰু সৰু গুণা বুটা দিয়া হৈছে। ইয়াৰ দাম অলপ বেছি হ'ব, কিয়নো গুণা সূতাটো অলপ দাম হয়। ইয়াৰ দাম এইযোৰ কাপোৰৰ দাম হৈছে 9,500। আৰু এইখন হৈছে মেখেলা, খুব ধুনীয়া, মেখেলাও খুব ধুনীয়া আৰু কাপোৰ একেবাৰে কোৱালিটি একেবাৰে বেষ্ট। টচ মুগা ৰিহা দেখাব নেকি? টচ মুগা ৰিহা বাইদেউ কাইলৈ দেখাম নেকি? অহা কাইলৈ টচ মুগা ৰিহা চাদৰ আৰু এনেকৈ সৰু সৰু এক্সেচৰিবোৰ দেখাওঁ। এইখন হৈছে মেখেলা, ইয়াৰ দাম হৈছে 9,500। এইখন হৈছে পটি, স্ক্ৰীনশ্বট লৈ ৰাখিবলৈ নাপাহৰিব। পইচা দি যাবা নেকি? ৰাতিপুৱা আহি পাব, ৰাতিপুৱা 10টা বজাত পাব 80খন। ৰাতিপুৱা আৰু আছে নহয়, ভিতৰত আছে চাগে, উলিয়াই দেচোন। সেই চুকটোত আছে, সেই মুম্বুৰৰ বহা চুকত আছে। ৰ'ব দেই, অকণমান আমাৰ গামোচা ল'ব আহিছে আকৌ ভাইটিয়ে। এইযোৰ চিল্ক এণ্ড কটন, খুব ধুনীয়া। এইটো পাৱাৰ লুমত বনোৱা হয়, কিন্তু ডিজাইন আমি কৰিছোঁ, দেখিছে নহয়, গেৰৰ ডিজাইন অলপকৈ দিয়া হৈছে। ইয়াৰ দাম হৈছে 1900। এনেই 2200 হয়, ইনষ্টেণ্ট বুকিং হ'লে 1900ত পাব, আজি যদি বুকিং কৰে 1900ত পাব। এইখন হৈছে মেখেলা, ইজি ৱাচ, লাইট ৱেইট, ৰাফ ইউজ কৰিব পাৰিব, একো প্ৰব্লেম নহয়। ইয়াৰ দাম হৈছে 1900। আপোনালোক যদি পচন্দ কৰে তেন্তে স্ক্ৰীনশ্বট লৈ ৰাখিব। পিছফালে আছে নেকি সেই ডাঙৰ গামোচাকেইটা? পিছফালে আছে নেকি? ওপৰত চাচোন, ক'ৰবাত লাগি আছে পাই গামোচা। আৰু এইটো হৈছে নুনি কটন, খুব ধুনীয়া। গোটেই চাদৰখনতে সৰু সৰুকৈ বুটা আছে, গোটেই চাদৰখনতে সৰু সৰুকৈ বুটা আছে। ইয়াৰ দাম হৈছে 2400। ইয়াৰ দাম হৈছে 2400। মেখেলাখন দিয়া, এইখন হৈছে মেখেলা, এইখন হৈছে মেখেলা পটি, পটি তাইক দি দিলেও হৈ যাব, তোমাৰ দেৰি হ'ব নহয়। এইখন হৈছে পটি আৰু ব্লাউজ পিচ, ইয়াৰ দাম হৈছে 2400। আৰু এযোৰ ওলাইছোঁ, খুব ধুনীয়া, সৰু সৰু গোটেই চাদৰখনতে সৰু সৰু বুটা আছে। ইয়াৰো দাম একেই 2400। ৰাতিপুৱা আহিব আৰু আৰু 400 গামোচা ৰেডি হৈছে। ইয়াৰো দাম একেই হৈছে 2400। এইখন হৈছে মেখেলা, খুব ধুনীয়া কাপোৰ, আপোনালোক ভাল পাব, কালাৰো ধুনীয়া, 2400। এইখন হৈছে ব্লাউজ পিচ আৰু পটি, স্ক্ৰীনশ্বট লৈ ৰাখিবলৈ নাপাহৰিব। আৰু আপোনালোক যদি ভাল পায় তেন্তে শ্বেয়াৰ কৰি দিব।
কটন দুইযোৰে আনিলি নেকি? কটন আৰু আনিব লাগিছিল, কটন আছিলে নে? কটন চবেই ভাল পায়, কটন কাপোৰ আছে, কটন কাপোৰ অৰেঞ্জ কালাৰৰ আছিলে, ধৰচোন ভাল পায়। এইযোৰ হৈছে পিয়'ৰ কটন, এইযোৰ হৈছে পিয়'ৰ কটন, খুবেই ধুনীয়া। আৰু মই আগতো আপোনালোকক কৈছোঁ, আগৰ লাইফত কটন কাপোৰ কেতিয়াও আপোনাৰ পেলনি নাযায়, পুৰণা হ'লেও আপুনি ইউজ কৰিব পাৰিব, হাতমুখ মুচিব পাৰিব, গেছ মুচিব পাৰিব, বা যিকোনো কামত ব্যৱহাৰ কৰিব পাৰি। সেইকাৰণে কটন কাপোৰ ল'লে আপোনাৰ কেতিয়াও ৱেষ্টেজত নাযায়। কিন্তু আমাৰ ধৰক চিল্ক বা এনেকুৱা শাৰী মেখেলা চাদৰ ল'লে আপোনালোকৰ পাছত কামত নাহে, ইউজ কৰাৰ পাছত মন নগ'লে পেলাই দিব লাগিব। কটন কাপোৰ আপোনালোকৰ বহুত কামত আহে, ইয়াৰ দামো বৰ বেছি নহয়, ইয়াৰ দাম হৈছে 1799, ইয়াৰ দাম হৈছে 1799, এনেই কিন্তু 2100 হয়। আজি লাইফত দিয়াৰ বাবে 1799ত দিছোঁ, আপোনালোক পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। ইয়াত দুটা কালাৰ আছে, পিংকত ৰয়েল ব্লু দিয়া হৈছে, সেইকাৰণে ধূপছায়া কালাৰ বুলি কোৱা হয়। পটিটো দিয়া, এইটো কটন হয় জানো? কটন নহয়, এইটো ননি কটন হয়। এইযোৰ হৈছে পটি আৰু ব্লাউজ পিচ, আৰু এইযোৰ কটন, খুবেই ধুনীয়া। কটন কাপোৰবোৰ ল'ব পাৰি আপোনালোক, ইয়াৰ দাম হৈছে 1799। মেখেলাখন দি আছোঁ, এইখন হৈছে মেখেলা, এইখন হৈছে মেখেলা, ইয়াৰ দাম হৈছে 1799, আৰু পটিও আছে লগতে, এইটো হৈছে পটি, ইয়াৰ দাম হৈছে 1799। আৰু পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিবলৈ নাপাহৰিব। এইফালে ক'ব নোৱাৰিম। আৰু এই বস্তু আৰু এটা আপোনালোকক মেথনি দেখাবলৈ আছোঁ, যিটো আমাৰ গেৰুৱা পতালি বুলি কোৱা হয়। এইটো সকলোৱে চাগে ইউজ নকৰে, কিন্তু আমাৰ মিচিং সম্প্ৰদায়ত এইটো ইউজ কৰা হয়, বা আপোনালোক মন গ'লে এইখন ষ্টলকেও ল'ব পাৰিব। খুব ধুনীয়া ৰাণী পিংক কালাৰত, ইয়াৰ দাম হৈছে 1699, ইয়াৰ দাম হৈছে 1699, ইয়াৰ দাম হৈছে 1699। এইখন আপোনালোকে শ্বল হিচাপে ব্যৱহাৰ কৰিব পাৰিব, কিন্তু এইখন চাদৰ নহয়, গেৰ পতালি বুলি কোৱা হয়। আৰু এইখন হৈছে গালে, আমি এবাৰ প্ৰথম গালে মিচিং গালে বৈ চাই ট্ৰাই কৰিছিলোঁ, ইয়াৰ দাম বৰ বেছি নহয়, ইয়াৰ দাম হ'ব 1800, মাজত ফুল দিয়া হৈছে সৰু সৰুকৈ। নুপুৰ বৰা, মই মেছেজ কৰিছোঁ, ফাৰ্ষ্ট দেখা কাপোৰযোৰ বুক কৰিম, আৰু কেইযোৰমান ভাল লাগিছে লাইফটো চাই লওঁ। ঠিকেই আছে, থেংক ইউ। এইখন হৈছে গালে, এইখন হৈছে গালে, ইয়াৰ দাম হৈছে 1799, আপোনালোক পিন্ধিবও পাৰে, যোনে গালে পিন্ধি ভাল পায়। আমি আৰু গালে দিম, দেখাম। এইখনো হৈছে গেৰ পতালি, যিটো আমাৰ মেথনি হিচাপে ব্যৱহাৰ কৰা হয়। এইটো ক'ত আহিলে, কোনে দিছে? এইটো ধৰা, এইখনো হৈছে গেৰ পতালি মেথনি, আমাৰ বোৱাৰীসকলে বুকুত মাৰে আৰু ছোৱালীসকলে কঁকালত, ইয়াৰো দাম হৈছে 1699। এইখন আপোনালোক পতালি কি নিপিন্ধিলেও আপোনালোক ষ্টল হিচাপে বা শ্বল হিচাপে ব্যৱহাৰ কৰিব পাৰিব, খুব ধুনীয়া। আৰু এইখন হৈছে পিয়'ৰ, চৰি, কটন আৰু এৰি মিক্স পতালি মেথনি, এইটো আপোনালোকে শ্বল হিচাপে ব্যৱহাৰ কৰিব পাৰিব। শ্বল হিচাপে ব্যৱহাৰ কৰিব পাৰিব, খুবেই ধুনীয়াকৈ কৰা হৈছে, ফুলৰ কম্বিনেশ্যন খুব ধুনীয়া, দুটা কালাৰেদি কৰিছে কিন্তু খুব ধুনীয়া, ৰেড এণ্ড ব্লেক, ফিনিচিং খুবেই ভাল। এইখন আপোনালোক শ্বল হিচাপে ব্যৱহাৰ কৰিব পাৰিব, এইটো গেৰ পতালি বুলি কোৱা হয়।
কাপোৰ এযোৰ কটন কাপোৰ দেখুৱাইছোঁ 1799 আৰু এযোৰ কটন কাপোৰ দেখাইছোঁ 1799 খুব ধুনীয়া পিন্ধি আৰাম পাব এইটো হৈছে পটি এইটো হৈছে পটি 1799 1800 আপোনালোক হোম ডেলিভারি পাব পিওর কটন এখন হচ্ছে মেখেলা মেট কেটা অকমান সিজিল করে দিছো এখন হচ্ছে মেখেলা আর এজো দেখাইছো পিওর কটন এজো হচ্ছে ব্রাইট অরেঞ্জ কালারত কালার অলপ মোবাইলত গন্ডগোল হয় কিতেবা দেখাব পৰা নাই ভালকে অরেঞ্জ কালার ব্রাইট অরেঞ্জ কালার 1799 আপনালোক হোম ডেলিভারি পাব কল্পনা দত্ত কাপড় বড় ধুনিয়া থ্যাংক ইউ বাইদেউ আর স্ক্রিনশট লৈ রাখবলে নাপাহরিব স্ক্রিনশট লৈ রাখলে মানে আমার কারণে সুবিধা হব কাপড়জোর আপনার দেখাবলে আর পটি আছে লাইট ব্লু কটনজোর মই লম লবা মোক মেসেজ এড্রেস দি থৈ দিবা আর যাকালি মোক কোনোবা আর কৈছিলে বাইদেউ এগৰাকীয়ে যে হেৰি ডাইনিং টেবিলৰ মেট চোৱাৰ কাৰণে বেলেগ ডিজাইনত মই সেইবাবে আজি আৰু বেলেগ ডিজাইনৰ মেট লৈ আহিছোঁ চাওক এইটো আমি এটা আৰু এটা বেলেগ কালাৰত দেখাইছোঁ ফাৰ্ষ্ট দিয়া কাপোৰযোৰ গ্ৰীণ কালাৰ হ'ব নেকি মই চাই দিম বাৰু এইখন আছে মেট ইয়াৰ দাম হৈছে 1600 আপোনালোক হোম ডেলিভাৰী পাব এইটো কিন্তু হেণ্ড অ'ভেন নহয় এইটো প্ৰিণ্টেড হয় প্ৰিণ্টেড হ'লেও আপোনাৰ কোৱালিটি ভাল আপোনাৰ ৱাশ্ব কৰিব পাৰিব আৰু বেক চাইডটো চাওক খুবেই ধুনীয়া আৰু আজিলৈ ইমানতে সামৰিছোঁ থেংক ইউ শুভ সন্ধিয়া গুড নাইট